नमस्कार फ्रेंड्स, मैं धरित्री मोर चेनेल ले आपनालोकक स्वागतम जनाइछो। फ्रेंड्स, आज आपनार कलपिठा बनालो आपनालोकर बहुते बनाय खाइसे, सो बहुते माने आमार अखोमिया समाजत सकलोय बनाय बुली कलेउ भूल नहय। सो आज मैं बनालो, मैं प्राय बनाय थाकु। आज आपनालोकक मैं बनुवा एकेबारे सिम्पल प्रसेसटो देखाय लैछो। तो आहकसन फ्रेंड्स, मैं केनेदरे बनालो एबार चाइलो। खूब टेस्टी पिठाबिद हय आमार अखोमिया थलुवा खाद्य, সঁচাকৈ আমাৰ অসমৰ গৌৰৱ হয় এইবিলাক খাদ্য। চ' সেয়েহে আপোনালোকে এনেদৰে বনাই খাব পাৰে, সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো এবাৰ শ্বেয়াৰ কৰোঁ। এয়া আপোনালোকে দেখিছে মই কল লৈছোঁ, আৰু মাজৰখিনি যে দেখিছে বগা অংশখিনি, সেয়া হ'ল আপোনাৰ চাউলৰ গুড়ি। মই মিক্সিত মাৰি লৈছিলোঁ অকণমান পানী দি পেলাই, আৰু এতিয়া কল দি কলখিনি আৰু চাউলখিনি লগতে অকণমান নিমখ দি পেলাই মই এইখিনি ভালদৰে সানি লৈছোঁ। এয়া দেখিছে আপোনাৰ পনীয়াও হোৱা নাই, বেছি সুন্দৰ হৈছে। তো এনেদৰে আপোনাৰ মই পেষ্ট বনাই লৈছোঁ। তো এতিয়া আহকচোন মই কেনেদৰে বনাওঁ এবাৰ, বাকী প্ৰচেছখিনিও চাই লওঁ। আপোনালোকে দেখিছে কলপাত এখিলা মই লৈছোঁ, আৰু এনেদৰে গেছত মই সেকি লৈছোঁ অকণমান যাতে নৰম হয়। আপোনালোকে গেছত নেসেকি পেলাই জুইত আপোনালোকে ৰ'দতো দি ল'ব পাৰে, ৰ'দতো সেকি ল'ব পাৰে। এতিয়া আপোনাৰ পেষ্টখিনি দি পেলাই মই ভালকৈ দুই চাইডৰ পৰা জাপি দিলোঁ। কলপাতখন দি দুই চাইডৰ পৰা এনেদৰে হেঁচি দিম। আপোনালোকে বেলনাবাৰী ইউজ কৰিব পাৰে, বেলি দিব পাৰে অকণমান। তো মই বেলি দিয়া নাই, দুই চাইডৰ পৰা হেঁচি পেলাই দিছোঁ পাতল কৰি, সমান কৰি। আৰু তাৱাত দি পেলাই মই এইখন গৰম কৰি লৈছোঁ, ফ্ৰাই কৰি লৈছোঁ। জুইটো মই মিডিয়ামত ৰাখিছোঁ, কাৰণ বেছিকৈ দিলে কলপাতখন জ্বলি যোৱাৰ চান্স থাকে, সেয়ে মই মিডিয়ামত দিছোঁ। আৰু দুই চাইডৰ পৰা ভালকৈ সেকি লৈছোঁ। এয়া হৈ গ'ল মোৰ এইখন, হৈ গ'ল। এতিয়া মই নেক্সট আৰু এখন উঠাই দিম, ছেম প্ৰচেছ। মাজত পেষ্টখিনি লৈ পেলাই দুই চাইড সেকি পেলাই ধুনীয়াকৈ দি দিব পাৰে। এয়া কেইখনমান মোৰ ৰেডি হৈ গ'ল। মই বহুখিনিয়ে বনাইছোঁ, দুখনমান বনাই আপোনালোকক এবাৰ দেখাই লৈছোঁ বাৰু কেনেকুৱা হৈছে। এয়া চাওক, মই খুলি দেখাইছোঁ। এয়া ইয়াতে আপোনাৰ নাটেল ইউজ হৈছে নাকি, আপোনাৰ ইমানে হেলদি খাদ্য এবিধ আমাৰ অসমীয়া থলুৱা খাদ্য নহয় জানো। তো মই অসমীয়া থলুৱা খাদ্যবোৰ খায়ো ভাল পাওঁ আৰু বনায়ো ভাল পাওঁ। তো আপোনালোকে নিশ্চয় বহুতে এনেকুৱাকৈ বনাই পেলাই খায়, যিসকলে খোৱা নাই আপোনালোকে এবাৰ ট্ৰাই কৰিব পাৰে, খুব টেষ্টি হয়। চাহৰ লগত ৰাতিপুৱা এনেদৰে খাব পাৰিব, আৰু মই খাই খুবেই ভাল পাওঁ, সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। তো এতিয়া মই এয়া দেখিছে বহুখিনিয়ে মই বনাই ল'লোঁ। এতিয়া এইখিনি মই আপোনাৰ মই খুলি পেলাই আপোনালোকক দেখাই দিম। এয়া চাওক, এয়া বেলেগ এখন মই দেখাইছোঁ, এয়া মই দেখাইছোঁ। তো ফ্ৰেণ্ডছ, যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবও পাৰে। আৰু যদি নতুন কোনোবা আছে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।